নমস্কাৰ বন্ধুসকল এই ভিডিঅ'টোত আমি এনচিয়েণ্ট আছাম হিষ্ট্ৰীৰ বৰ্মন ডাইনেষ্ট্ৰীৰ বিষয়ে আলোচনা কৰিম গতিকে আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ দা হিষ্টৰিকেল একাউণ্ট অফ এনচিয়েণ্ট আছাম বিগেনছ উইথ দাব্লিছমেণ্ট অফ হুইচ ডাইনষ্ট্ৰি আমাৰ এনচিয়েণ্ট আছামৰ আৰম্ভণিত কোনটো ডাইনেষ্ট্ৰী বা কোনটো বংশৰ এষ্টাব্লিছমেণ্টৰ লগে লগে আৰম্ভণি হৈছিল বুলি ক'ব পাৰি এই সুদ্ধৰটোৰটো হৈছে বৰ্মন ডাইনেষ্ট্ৰি বৰ্মন বংশ আৰম্ভ হোৱাৰ লগে লগে অসমত এনচিয়েণ্ট আছাম বা এনচিয়েণ্ট আছাম হিষ্ট্ৰীৰ সূচনা হৈছিলে ইন দ্য এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যন চেণ্ট্ৰেল আছাম ৰিজন ইজ মেনচন এজ বা এলাহাবাদ পিলাৰিপচন এই সমুন্দ্ৰ গুপ্তাৰ এলাহাবাদ পিলাৰ ইনক্ৰিপশ্যন আমাৰ অসমৰ কোনটো ৰিজনৰ বিষয়ে ইয়াৰ শুদ্ধ ডবকা কিংডম এই ডবকা কিংডম ই হৈছে আমাৰ মধ্য অসমৰ বা চেণ্ট্ৰেল আছামৰ ৰিজন হয় ইয়াৰ বিষয়ে ক'ত উল্লেখ আছে হোমুন্দ্ৰ গুপ্তাৰ এলাহাবাদ পিলাৰ ইনক্ৰিপশ্যনত উল্লেখ আছে তাৰ পিছৰ কুৱেশ্যনটো হু আজাউণ্ডাৰ অফ দ্য বৰ্মন ডাইনেষ্টি বৰ্মন ডাইনেষ্টিৰ ফাউণ্ডাৰ কোন আছিলে বা প্ৰতিষ্ঠাপক কোন আছিলে এই শুদ্ধতৰটো হৈছে পুষ্য বৰ্মন পুষ্য বৰ্মন আছিলে বৰ্মন ডাইনেষ্ট্ৰীৰ পাণ্ডৱ আৰু তেওঁ কোনজন সমসামিক ৰজাৰ ৰজা আছিলে সেই সময়ত আমাৰ ভাৰতবৰ্ষত সমুদ্ৰ গুপ্তই গুপ্ত বংশৰ এজন শ্ৰেষ্ঠ ৰজা সমুদ্ৰ গুপ্তই শাসন কৰি আছিল আৰু সেই সময়তে আমাৰ অসমত পুষ্য বৰ্মনে বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিলে পুষ্য বৰ্মন ইষ্টাব্লিছ দ্য বৰ্মন ডাইনেষ্টি ইন দ্য ইয়াৰ পুষ্য বৰ্মনে কোন চনত বৰ্মন ডাইনেষ্ট্ৰীয়েছ কৰিছিলে এই শুদ্ধতৰটো হৈছে থ্ৰী ফিফটি এডি তিনিশ পঞ্চাছ এটিত পুষ্য বৰ্মনে বৰ্মন ডাইনেষ্টি বা বৰ্মন বংশৰ প্ৰতিষ্ঠা কৰিছিল কেপিটেল অফ বৰ্মন ডাইনেষ্টি ৱাজন বংশৰ কেপিটেল চিটিখন কি আছিলে সেইখন আছিলে প্ৰাক্তেজপুৰী অফ সমুদ্ৰগুপ্তি অফ ইণ্ডিয়া সমুদ্ৰ গুপ্তই ভাৰতবৰ্ষত শাসন কৰি থকা সময়ত অসমৰ কোনজন বৰ্মন ডাইনেষ্টিৰ ৰজাই শাসন কৰি আছিলে এই সুধৰতৰটো হৈছে বিশ্ব বৰ্মাটো এই অপশ্যনবোৰৰ ভিতৰত বলবৰ্ন তেওঁ আছিলে বৰ্মন ডাইনেষ্টিৰ তৃতীয়জন ৰজা বলবৰ্ণৰ জীয়ৰী আছিলে অমৃত প্ৰভা আৰু এই অমৃত প্ৰভা কাৰ লগত বিয়া আছিলে কাশ্মীৰৰ ৰজা মেঘ বাহনৰ সৈতে আৰু বলবৰ্ভনে অমৃত প্ৰভাৰ সৈতে এজন বুদ্ধিষ্ট মংগক তেওঁ কাশ্মীৰলৈ পঠিয়াইছিলে আৰু সেই বুদ্ধিষ্ট মংগজনৰ নাম আছিলে স্তুনপা আৰু সেই স্তুনপই কাশ্মীৰত গৈ এটা তেওঁ বুদ্ধিষ্ট মনেষ্ট্ৰী স্থাপন কৰিছিলে আৰু সেইটো নাম আছিলে ল' ষ্টুনপা তাৰ বিষয়ে আমি পিছত পঢ়িবলৈ পাম আৰু মহেন্দ্ৰ বৰ্মন মহেন্দ্ৰ বৰ্মন আছিলে কিবা ফাৰ্ষ্ট কিং অফ কামৰ পৰা যিয়ে অচমেট যজ্ঞ এজিউম কৰিছিলে অফিচিয়েল লেংগুৱেজটো কি আছিলে ইয়াৰ কামৰূপ এণ্ডক আছিলে উইথ অফ দ্য ফলেং বৰ্মন কিং ৱাজিভিডেড বাই সমুদ্ৰগুপ্ত ইন কানেকশ্যন উইথ অসমেক্ৰিফাইচ সমুদ্ৰগুপ্তই যেতিয়া অসমে যজ্ঞ কৰিছিলে অসমত ঘূৰাই আহিছিলে আৰু সেই ঘূৰাটো কোনজন ৰজাই ৰাখিছিলে আৰু তাৰপিছত এই যুদ্ধ তেওঁলোকৰ মাজত যুদ্ধ হৈ পেলাই তেওঁ যুদ্ধত হাৰিছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বলবৰ্মান সেই সময়ত এৰ অতি শক্তিশালী ৰজাসকলে অষ্টমেত যজ্ঞ কৰে অষ্টমেত যজ্ঞ হৈছে তেওঁলোকে এটা যজ্ঞ কৰে আৰু তাত এটা ঘোঁৰা এৰি দিয়ে আৰু সেই ঘোঁৰাটোৱে যিখন ৰাজ্যৰ ওপৰ দিয়ে যাব মানে যিখন ৰাজ্যৰ মাজেৰে যাব সেই ৰজাজনে যদি একো নকৰে মানে ঘোঁৰাটো নাৰাখে তেনেহলে তেওঁ নিজে নিজে সেই এৰি দিয়া ৰজাজনৰ বৈচয়তা স্বীকাৰ কৰিব কিন্তু সেই ঘোঁৰাটো বলবৰ্মানে তেওঁ ৰখাইছিলে পিছত বলবৰ্মানে যুদ্ধ কৰিলে কিন্তু তেওঁ সমদ্ৰ গোপ্তাৰ হাততো পৰাস্ত হল দা ফলিং প্ৰিন্সেছ অফ কামৰূপ কিংডমাহানা অৱ দ্য গোণ ডাইনেষ্টি অৱ কাশ্মীৰ আৰু সেই সময়ত কাশ্মীৰৰ গোণন্দা ডাইনেষ্টিৰ মেঘ বাহনৰ মেঘ বাহন নামৰ ৰজাজনলৈ কাশ্মীৰৰ আমাৰ কামৰূপৰ কোনজন ৰজাৰ জীয়ৰী বিয়া হৈছিলে ইয়াৰ সুন্দৰ্তৰটো হৈছে অমৃত প্ৰভা আৰু অমৃত প্ৰভা আছিলে বলবৰ্মান বৰ্মন ডাইনেষ্ট্ৰীৰ বলবৰ্মানৰ জীয়ৰী প্ৰিন্সেছ অমৃত প্ৰভা হু মেৰিড টু দ্য প্ৰিন্স অফ কাশ্মীৰ মেক বাহনৰ ৱাজৰ অফ এইটো আমি পাইছো যে অমৃত প্ৰভা কাৰ লগত দিয়া হৈছিলে কাশ্মীৰৰ যে মাই বাহনৰ লগত আৰু এই অমৃত প্ৰভা কাৰ জীয়ৰী আছিলে বলবৰ্মান এ বুদ্ধিষ্ট মংগ ষ্টুনপা তেওঁ বলবৰ্ভনে তেওঁৰ জীয়ৰীৰ লগত ষ্টুনপা নামৰ এজন বুদ্ধিষ্ট মংগক তেওঁ কাশ্মীৰলৈ লগতে পঠিয়াইছিলে ষ্টোনপা ইৰেক্টেড এ টেম্পল ইন কাশ্মীৰৰ নেভেছ লুই ষ্টুম্পা আৰু এই স্তুনপাই তেওঁ কাশ্মীৰত গৈ এটা বুদ্ধিষ্ট টেম্পল বনালে আৰু এইটো নাম আছিলে লেম্পল অমৃত প্ৰভা বিল্ড এ হাউচ নেমেজ অমৃত ভৱন অমৃতাভন এই অমৃত প্ৰভাই তেওঁ কাশ্মীৰত অমৃত ভৱন বুলি এটা তেওঁৰ ঘৰ স্থাপন কৰিছিলে দ্য আৰ্লিয়াৰ ব্ৰহ্মনছ ৱেয়াৰ চাবৰ অফ দাং এম্পায়াৰ এই ব্ৰহ্মণ বংশসকলে সেই সময়ত ভাৰতবৰ্ষৰ কোন সাম্ৰাজ্যৰ সমসাময়িক আছিলে ইয়াৰ শুদ্ধ হৈছে গুপ্ত এম্পায়াৰ কাৰণ আমাৰ অসমত যিসময়ত বৰ্মন ডাইদাষ্টি ঘনিষ্ঠ হৈছিলে পুষ্য বৰ্মনৰ দ্বাৰা সেই সময়ত গুপ্তাসকলে আমাৰ ভাৰতবৰ্ষত শাসন কৰি আছিলে কমুত গুপ্তাই হু ৱাজ কিং অৱ আছাম টু পাৰখন যজ্ঞ অসমৰ বা কামৰূপৰ কোনজন ৰজাই প্ৰথমবাৰৰ বাবে অষ্টম্যাদ যজ্ঞ পাতিছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে মহেন্দ্ৰ বৰ্মন যদি আমি চাওঁ ভুটি বৰ্মনৰ কথা ভুটি বৰ্মনে তেওঁ কামৰূপৰ তেওঁ কিংডম এক্সটেণ্ড কৰিছিলে কৰটাৰ ৰিভায়লৈ ং অফ কামৰূপৰ যোনে তেওঁ কিংমটো এক্সটেণ্ড কৰিছিলে তেওঁ ৰাজ্য বিস্তাৰ কৰিছিলে ঘৰতে এৰি ভাৰলৈকে আৰু তেওঁ দুশ ব্ৰাহ্মীন ফেমিলি লৈ বা ব্ৰাহ্মণ ফেমিলীলৈ মাটি দান কৰিছিলেৰ দ্য ব্ৰাহ্মণ কিং মহাবতী বৰ্মন ইজ নেম এজ ভুটি বৰ্মন মহাবতী বৰ্মনক যে ভুটি বৰ্মন বুলি বা ভুটি বৰ্মনক মহাবতী বৰ্মন বুলি কোৱাছিলে এই কথাটো কোনজন লেখকে এখন বায়গ্ৰাফীৰ উল্লেখ কৰিছিলে সুধৰটো হৈছে বান ভট্ট এই বান ভট্টই হৰ্ষ চৰিত্ৰ নামৰ এই বায়্ৰাফীখন লিখিছিলে জীৱনীখন লিখিছিলে আৰু এই জীৱনীখন কাৰ ওপৰত লিখিছিলে হৰ্ষবৰ্ধনৰ ওপৰত লিখিছিলে দোলাৰ অফ বৰ্মন ডাইনেষ্ট্ৰী সুস্থিত বৰ্মন ৱাজ ৰিনাও এজ বৰ্মন ডাইনেষ্ট্ৰীৰ এজন ৰজা সুস্থিত বৰ্মন আৰু তেওঁক কি নামেৰে জনা যে শ্ৰীমাংক আৰু এই সুস্থিত বৰ্মন কোন আছিলে সুস্থিত বৰ্মন আছিলে আমাৰ কুমাৰ ৰজা ভাস্কৰ বৰ্মনৰ পিতৃ বা দেউতাক হু ৱাজ দ্য কণ্টেম্পৰী কিং অৱ ভাস্কৰ বৰ্মন ইন নৰ্থ ইণ্ডিয়া আমাৰ কামৰূপৰ ৰজা ভাস্কৰ বৰ্মনৰ সমসাময়িক নৰ্থ ইণ্ডিয়াৰ ৰজা উত্তৰ ভাৰতৰ ৰজা কোন আছিলে হৰ্ষবৰ্ধন আৰু হৰ্ষবৰ্ধন আৰু ভাস্কৰ বৰ্মনৰ মাজত তেওঁলোকৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক স্থাপন হৈছিলে হু ৱাজ হাংচাপিক অপশ্যনকেইটা হৈছে এম্বেচেডাৰ অফ বৰ্মন ডাইনেষ্টি এই পইণ্ট অফ বৰ্মন ডাইনেষ্টি এই ৰাইটাৰ অফ বৰ্মন ডাইনেষ্টি অল এই পিড এই শুদ্ধতৰটো হৈছে এন এম্বেচেডাৰ অফ বৰ্মন ডাইনেষ্টি এই হংচাপিক আছিলে বৰ্মন বৰ্মন বংশৰ এজন এম্বেচেডৰ বা দূত ৰাজদূত বুলি যাক কোৱা হয় আৰু এই শংসবেগ আছিলে কুমাৰ ৰজা ভাস্কৰ বৰ্মনৰ ৰাজসভাৰ এজন ৰাজদূত আৰু তেওঁ এই নৰ্থ ইণ্ডিয়াৰ ৰজা হৰ্ষবৰ্ধনলৈ তেওঁ কিছুমান বাৰ্তা পঠিয়াইছিলে আৰু এই কাৰ্বাৰ পঠিয়া হৈছিলে শংসবেগৰ দ্বাৰা দ্য প্ৰেজেন্স ডেট ৱেৰ চেন বাই ভাস্কৰ বৰ্মন টু হৰ্ষবৰ্ধন ইনক্লুড কুমাৰ ৰজা ভাস্কৰ বৰ্মনে সেই সময়ত তেওঁৰ বন্ধু নৰ্থ ইণ্ডিয়াৰ বন্ধু হৰ্ষবৰ্ধনলৈ কি পঠিয়াইছিলে তেওঁ কি প্ৰেজেণ্ট বা কি উপহাৰ পঠিয়াইছিলে কেন আৰ্টিকেল মানে বে বাঁহ বেতৰ কিছুমান সামগ্ৰীৰ তেওঁ আৰ্টিকেল পঠিয়াইছিলে তেওঁ এখন পেইণ্টিঙো পঠিয়াইছিলে আৰু সেই পেইণ্টিংখনৰ নাম কি আছিলে পাট আৰু তুলিকা কম্প'জাৰ এণ্ড ৰাইটাৰ অফ নিধান কপাৰ প্লেট ইনচন নিধানপুৰ কপাৰ প্লেট ইনক্ৰিপশ্যনৰ ৰাইটাৰ বা কম্পজাৰ কোন আছিলে ইয়াৰ সুধাৰ্থটো হৈছে বসু বৰ্মা আৰু এইখন কোনে কম্পজ কৰাইছিল কুমাৰজা ভাস্কৰ বৰ্মনে আৰু এই নিধানপুৰ কপাৰ প্লেণ্ট এনসক্ৰিপশ্যনখন ক'ত আছে ক'ত আছে কৰ্ণ সুবৰ্ণা কৰ্ণ সুবৰ্ণা আছিলে সেই সময়ত গৌৰৱ ৰাজ্যৰ ৰাজধানী হোৱাট ৱাজ দা ৰিজন বিহাইণ্ড দ্য ইছু অফ নিধানপুৰ গ্ৰান্তাই ভাস্কৰ বৰ্মন ভাস্কৰ বৰ্মনে যে এই নিধানপুৰ কপাৰ প্লেণ্টখন গ্ৰান্ত কৰিছিলে তাৰ মুখ্য কাৰণ কি আছিলে ইয়াৰ অপশ্যনকেইটা আছিলে ৰিভিউ অফ লেণ্ড গ্ৰান্টছ অফ ভুটি বৰ্মন ৰিভিউ অফ দ্য লেণ্ড গ্ৰান্স অফ ভাস্কৰ বৰ্মন বলবৰ্মান ইয়াৰ শুদ্ধ হৈছে এই ৰিভিউ অফ লেণ্ড গ্ৰান্টছ অফ ভুটি বৰ্মন ভুটি ব্ৰহ্মণে যে লেণ্ড গ্ৰাঞ্চ কৰিছিলে মানে দুশটা ব্ৰাহ্মণ ফেমিলিক যে তেওঁ মাটি দান কৰিছিলে সেই বিষয়ে তেওঁ এই নিধানপুৰ কপাৰ প্লেটত তেওঁ উল্লেখ কৰিছে ইন এনচিয়েণ্ট কামৰূপ ব্ৰহ্মদেৱা লেণ্ড ৱাজ গীত টু গডিজ ব্ৰহ্মা ব্ৰাহ্মণ আৰু ইয়াৰ সুধৰটো হৈছে ব্ৰাহ্মণ এই ব্ৰহ্মদেৱা নামৰ লেণ্ডটো কাক দিয়া হৈছিলে ব্ৰাহ্মণসকলক দিয়া হৈছিলে আৰু এই ব্ৰাহ্মণসকলক কোনে লেণ্ড দান কৰিছিলে বা ভূমি দান কৰিছিলে ভুটি ব্ৰহ্মনে ং এক আৰ্কিঅলজিষ্টে এই ভাস্কৰ বৰ্মনৰ উদ্ধাৰ কৰিছিলে যেতিয়া তেওঁ নালন্দাৰাস্কৰ বৰ্মনৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিলে কোনজন আৰ্কিঅলজিষ্টে ইয়াৰ সুধৰটো হৈছে ডক্টৰ ডেভিড বি স্পচাৰ ভাস্কৰ বৰ্মন ইছ দা ফেমাছ সিদ্ধান্ত কপাৰ প্লেট গ্ৰান্ট আফটাৰ টেটেল অফ কোনখন যুদ্ধৰ পিছত ভাস্কৰ বৰ্মনে নিধানপুৰ কপাৰ ক্লাছখন গ্ৰহণ কৰিছিলে এই সূত্ৰটোত হৈছে কৰ্ণসুবৰ্ণ তেওঁ এই কৰ্ণসুবৰ্ণত গৌৰৰ ৰজা শশাংকৰ লগত যুদ্ধ কৰিছিলে আৰু এই শশাংক তেওঁ হৰুৱাই এই পুনৰবৰ্ধন এলেকাটো তেওঁ পুনৰ পাবলৈ সক্ষম হৈছিলে ফ্ৰম হুইচ অফ দ্য ফলিং শাই ভাস্কৰ বৰ্মন কেন বি মানে কোনখন কপাৰ প্লেট ইনসক্ৰিপশ্যনত উল্লেখ আছে যে গৌৰৱ সিং শশাংকক ভাস্কৰ বৰ্মনে তেওঁ যুদ্ধ কৰি হৰুৱাইছিলে শুদ্ধ হৈছে নিধানপুৰ কপাৰ প্লেট ইনসক্ৰিপশ্যন ভাস্কৰ বৰ্মনে সহায়ত পুষ্টপতি ডাইনেষ্ট্ৰীৰ ৰজা হৰ্ষবৰ্ধনৰ লগ লাগি দুইজনে এই গৌৰসিং গৌৰ ৰাজ্যৰ ৰজা শশাংকক তেওঁ হৰুৱাইছিলে আৰু হৰোৱাৰ পিছতে তেওঁলোকে এই নিধানপুৰ কপাৰ প্লেট ইনস্ক্ৰিপশ্যনখন তেওঁলোকে কম্প'জ কৰিছিলে আৰু এই কথাৰ ক'ত উল্লেখ আছে নিধানপুৰ কপাৰ প্লেটত ইনস্ক্ৰিপশ্যনত উল্লেখ আছে ফলিং ইজ দ্য আৰ্পিগ্ৰাফিকভাৰ অসমত সেইখন আছে অসমৰ আটাইতকৈ পুৰণি ইপিগ্ৰাফিক চৰ্চ হুইচ অফ দ্য ফলিং ইজ নট ৰিলেটেড উইথ বাৰ্মন কিং ভাস্কৰ বৰ্মন তলত দিয়া কোনখন কপাৰ প্লেট ভাস্কৰ বৰ্মনৰ লগত জড়িত নহয় ডুবি কপাৰ প্লেট পৰ্বতীয়া কপাৰ প্লেট নিধানপুৰ আৰু নালন্দা এই সুধৰ্থটো হৈছে পৰ্বতীয় কপাৰ প্লেট এই ডুবি আৰু নিধানপুৰ কপাৰ প্লেট এই দুইখন ভাস্কৰ বৱনৰ হয় আৰু এই নালন্দা ক্লে চিলছ যি আছে এয়াও ভাস্কৰ বৰৱনৰ লগত জড়িত কাৰণ ভাস্কৰ বৰ্ভনে যেতিয়া নালন্দা ইউনিভাৰ্ছিটি অধ্যয়ন কৰিছিলে তাৰ সেই সবিশেষ এই নালন্দা ক্লে চিলছত পোৱা গৈছিলে হুইচ ওৱান ইজ কাৰেক্ট এবাউট হুমাচল ৰক ইনস্ক্ৰিপশ্যন তলৰ কোনটো অপশ্যন হুমাচল ৰক ইনস্ক্ৰিপশ্যনৰ লগত সত্য হয় ইট ইজ দ্য আৰ্লিয়েষ্ট ইপিঅগ্ৰাফিক চ'ৰ্চ ডিছকভাৰ্ড ইন আছাম দ্য স্ক্ৰিপ্ট অফ দিছ ইনছক্ৰিপশ্যন ইজ দ্য ইষ্টাৰ্ণ ভেৰাইটি অফ দ্য গুপ্ত স্ক্ৰিপ্ট এই দুইটা অপশ্যনো শুদ্ধ হয় আৰু এই অৰুণাচল ৰক ইনসক্ৰিপশ্যনখন আছিলে অসমৰ আটাইতকৈ প্ৰথম ইপিঅগ্ৰাফিক চ'ৰ্চ আৰু এই ইনক্ৰিপশ্যনৰ স্ক্ৰিপ্টবোৰ ইষ্টাৰ্ণ ভেৰাইটি অফ গুপ্ত স্ক্ৰিপ্ট মটত এই ইনস্ক্ৰিপশ্যনখনৰ যি স্ক্ৰিপ্ট আছিলে সেয়া গুপ্ত স্ক্ৰিপ্টৰ সৈতে প্ৰায় মিলিছিলে হিউৱেন চাং ভিজিটেড আছাম ডিউৰিং দ্য ৰিজনত হিউৱেন চাঙে আমাৰ অসমত কেতিয়া ভ্ৰমণ কৰিছিলে ভাস্কৰ বৰ্মনৰ দিনা আৰু তেওঁ কোন চনত আহিছিলে আমাৰ অসমলৈ তেওঁ শুদ্ধটো হৈছে ছিক্স ফৰ্টি এ ডিত ছশ চল্লিছ এ ডিত তেওঁ আমাৰ অসমত আহিছিলে আৰু তেওঁ কেতিয়া কিহৰ কাৰণে আহিছিলে হিউমেন চাঙে যেতিয়া নালন্দা ইউনিভাৰ্চিটিত তেওঁ অধ্যয়ন কৰিব আহিছিলে সেই সময়ত নালন্দা ইউনিভাৰ্চিটিৰ প্ৰিন্সিপাল আছিলে শিলভদ্ৰ আৰু এই শিলভদ্ৰই তেওঁক ৰিকুৱেষ্ট কৰিছিলে যে তেওঁ এবাৰ কামৰূপৰ মানে কামৰূপ ৰাজ্যত এবাৰ যাতে তেওঁ ভ্ৰমণ কৰে আৰু সেই সময়ত কামৰ ৰাজ্যৰ ৰজা আছিলে ভাস্কৰ বৰ্মন ইজ দ্য নেম অফ দ্য বুক দেউত গ্ৰেণ্ড ফাদাৰ কোনখন কিতাপ ভাস্কৰ বৰ্মনক গ্ৰেণ্ড ফাদাৰ ভীষ্মকৰ সৈতে তুলনা কৰাইছে ভীষ্মক পিতামহৰ সৈতে তুলনা কৰিছে ইয়াৰ অপশ্যনটো হৈছে হৰ্ষ চৰিতা আৰু ইয়াৰ হৰ্ষচৰিতা এই কিতাপখন লিখিছিলে বাগমত আৰু এই হৰ্ষচৰিতা আছিলে হৰ্ষবৰ্ধন নামৰ ৰজাজনৰ জীৱনী হু ৱাজ দ্য ফেমাছ টিচাৰ অফ নালন্দা অন হুজ ৰিকুৱেষ্ট এণ্ড এডভাইচ চাইনিজ ফিলগ্ৰিমছ হিউমেন চাং ভিজিট কামৰূপা কিংডম কোনজন নালন্দাৰ নালন্দা ইউনিভাৰ্চিটিৰ কোনজন টিচাৰৰ আদেশত বা ৰিকুৱেষ্টত চাইনিজ ফিলগ্ৰিম হিউমেন চাঙে আমাৰ কামৰূপত ভ্ৰমণ কৰিছিলে ইয়াৰ সুধৰ উত্তৰটো হৈছে শিলভদ্ৰিলভদ্ৰ ৱাজ দ্য প্ৰিন্সিপাল অফ নালন্দা ইউনিভাৰ্চিটি দ্য চাইনিজ ফিলগ্ৰিমছ হিউমেন চাং ভিজিটেড আছাম ইন দ্য ইয়েৰ হিউমেন চাঙে অসম ভ্ৰমণ কৰিছিলে ছিক্স ফৰ্টি এইটেইট আৰু সেই সময়ত ৰজা আছিলে ভাস্কৰ ভৱন ভাস্কৰ ভৱন কেতিয়া ৰজা আছিলে কেতিয়া সিংহাসনত উঠিছিলে ফাইভ নাইণ্টি ফ'ৰ এ ডি হোৱাট ইজ দ্য নেম অফ দ্য বুক অফ হিউমেন চাং ডেট মেনচন এবাউট কামৰূপা কিংডম হিউমেন চাঙে তেখেতক কোনখন কিতাপত কামৰূপা কিংডমৰ বিষয়ে উল্লেখ কৰিছিল তেওঁ সুদৰটো দিছিল চি ইউকিত হিউমেন চাঙে যেতিয়া আমাৰ অসম ভ্ৰমণ কৰিছিলে তেতিয়া তেওঁ কামৰূপৰ বিষয়ে এটা বিস্তৃত টোকা লিখি থৈ গৈছিলে আৰু সেই কিতাপখনৰ নাম আছিলে চি ইউকি হিউমেন চাং ডিছক্ৰাইব ইন হিছ একাউণ্ট ডেট দ্য চাৰ্কাম ফেৰে এবাউট হিউৱেন চাংৰ বিৱৰণ মতে চি ৱে কে বিৱৰণ মতে কামৰূপ ৰাজ্যৰ ক্ষেত্ৰফল কিমান আছিলে উদৰটো হৈছে টেন থাউজেণ্ড লী লি হৈছে তেওঁলোকৰ চাইনিজ ভাষাৰ এটা এটা হিচাপ কিন্তু ইয়াৰ যদি আমি আমি মাইল মাইলত হিচাপ কৰোঁ তেনেহ'লে ইয়াৰ উত্তৰটো হ'ব ছেভেনটিন হাণ্ড্ৰেড মাইল বা টেন থাউজেণ্ড লি হিউৱেন চাং একাউণ্ট স্পেচিয়েলি মেনচন টু ভেৰাইটিছ অফ ফ্ৰুইটছ আৰু পিপল অফ কামৰূপ হোৱাট আৰোজ ফ্ৰুইটছ হিমেন চাঙৰ বিবৰণ মতে আমাৰ কামৰূপৰ ৰাজ্যৰ মানুহে ঘাইকৰ দুটা ফল তেওঁলোকে বেছিকৈ খাইছিলে আৰু সেই ফল দুবিধ কি আছিলে তেওঁ সুন্দৰটো হৈছে জেক ফ্ৰুডছ এণ্ড ককনাট মানে কঁঠাল আৰু নাৰিকল এই দুয়োটা এই দুয়োবিধ ফল আমাৰ কামৰূপৰ ৰাজ্যৰ মানে অতি বেছিকৈ পোৱা গৈছিলে একৰ্ডিং টু হিউমেন চাং ভাস্কৰ বৰ্মন কাষ্ট ৱ আছে ভাস্কৰ বৰ্মন কি কাষ্ট আছিলে হিমেন চাঙৰ উল্লেখ মতে তেওঁ এজন ব্ৰাহ্মণ আছিলে বুলি উল্লেখ কৰিছে কিন্তু ভাস্কৰ বৰ্মন তেওঁ প্ৰকৃততে ব্ৰাহ্মীণ নাছিলে কিয় আছিলে তৃতীয় কিন্তু হিউমেন চাঙৰ মতে ভাস্কৰ ভাৱনে যিহেতু ব্ৰাহ্মণসকলৰ কাৰণে যথেষ্ট পৰিমাণৰ মন্দিৰ বা টেম্পুল নিৰ্মাণ কৰিছিলে তাৰ বাবে তেওঁ এই এটা আইডিয়া কৰিছিল যে ভাস্কৰ ভাৱন ব্ৰাহ্মীণ নহয় কিন্তু একৰ্ডিং টু হিউমেন চাং দ্য পিপল অফ কামৰূপপৰা ৱেৰ হিউৱেন চাঙৰ উল্লেখ মতে আমাৰ কামৰূপৰ ৰাজ্যৰ মানুহৰ কেনেকুৱা কমপ্লেকশ্যন আছিলে সুধৰটোৰটো হৈছে শ্বৰ্ট ইন হাইট এণ্ড য়েলো কমপ্লেকশ্যন হিউৱেন চাঙৰ মতে আমাৰ কামৰূপৰ মানুহসকল হাইট শ্বৰ্ট শ্বৰ্ট আছিলে আৰু তেওঁলোকে ইয়ালৈ কম্প্লিক্স নাছিলে মানে অলপ হালধীয়া বৰ্ণনা আছিলে মানুহৰ গাৰ ৰং হুইচ অং বৰ্মাই বৰ্মন ডাইনেষ্টিৰ আগত কোনজন কোনখন ডাইনেষ্টি আমাৰ অসমত শাসন কৰিছিলে ইয়াৰ উত্তৰটো হৈছে ভোমেন ডাইনেষ্টি ভোমেন ডাইনেষ্ট্ৰীৰ ফাউণ্ডাৰ আছিলে নৰকাছোৰ আৰু নৰকাছুৰ আছিলে মাদাৰ আৰ্থ আৰু বিষ্ণু বৰা অৱতাৰৰ পুত্ৰ আৰু নৰকাসোৰক কোনে ডাঙৰ দীঘল কৰিছিলে তুলি তালি সেয়া আছিলে কিং ৰজা জানক